আমাৰ আজি ইয়াতে দুসৰা কাৰণে নহয় আমাৰ চাৰ্চ বিল্ডিং কাৰণে আমাৰ আপোনাক সব লগা মদত লাগি না আজি লটাৰী কৰি আছে আপুনি আমাৰ হাংকে মদত কৰাটো বেছি খুশি আছে আপুনি বি লাজ ভাল আছে আজি গাড়ী পাইছে এইটোৰ পৰা হয়নি হয়লা এইটোৰ খুশি জানাই আছে দেই সবকে আৰু সবকে বেছি থেংকছ আছে পা নাই হলে বি আপোনাৰ মন দুখ নকৰিবি হলে আপোনাৰ লগা কন্ট্ৰিবিউশন লটাৰী পৰা কিনি দিয়াটো ঈশ্বৰকে দিয়া আছে ঈশ্বৰৰ পৰা আপোনাৰ সবকে আশীষ দিবি আৰু পিছতে হলে বি আপোনাৰ বি এনেকা লটাৰী দিবি লাভ ভাল হলে আৰু পাব পাৰে দেই বেছি ধন্যবাদ আছে আজি এইটো লটাৰী পা ফাৰ্ষ্টটো আমাৰ লগা মাজতে আছে এইটোৰ পৰা তাই লগা খুশি একটা দুইটা হলে বি চাৰ্চকে জানাব নহলে বি ইয়াতে আমাৰ চাৰ্চ মন্দিৰ মানুহ ইয়াতে জমা কৰি আছে তাইকে একটা দুইটা কথা কব দিব তাই আপোনাৰ নামটো কি থাকিলে ললিত আছে আপুনি আজি লটাৰী পাতো কিমান খুশি আছে আৰু চাৰ্চকে কি মেছেজ দিব মন আছে এইটো অলপ কৈ দিব মই ঈশ্বৰ নামতে মই টিকেট কাটিছিলে এইটো পৰা বেছি খুশি পাই কিনে গাড়ী একটা পাইছে ঈশ্বৰে দিছে বেছি থেংকছ আছে ঈশ্বৰকে বেছি খুশি আছে वार्ड लगा আছে কোনটো वार्ड लगा वार्ड नंबर मुझे भी बताऊं वार्ड नंबर टाउन वार्ड 9 Nasıl? Bakın nasıl? Kışı acı. Gıtı. 你试过几张那种呢？买的